এয়া যোৰহটীয়া ৰাজ্যৰ আবেগ, যোৰহটীয়া ৰাজ্যৰ হেঁপাহৰ নেহেৰু পাৰ্ক। যোৰহাট পৌৰসভাই পাৰ্কৰ সংজ্ঞাই সলনি কৰি দিলে। বিগত 22টা বছৰ যোৰহাটৰ নেহেৰু পাৰ্ক যোৰহাট পৌৰসভাৰ কৃপাত ডাম্পিং গ্ৰাউণ্ডলৈ পৰিণত হ'ল। যোৰহটীয়া ৰাইজৰ যোৰহাটৰ প্ৰতিটো প্ৰজন্মৰ আবেগ অনুভূতিক ধূলিচ্ছাত কৰি যোৰহাট পৌৰসভাই যোৰহাটৰ এই নেহেৰু পাৰ্কৰ অৱস্থা এনে দুৰৱস্থালৈ পৰিণত কৰিলে। যোৰহাটৰ আবেগ নেহেৰু পাৰ্ক 1952 চনত ভাৰতৰ প্ৰথম প্ৰধানমন্ত্ৰী আহিছিল যোৰহাটলৈ আৰু তেওঁৰ স্মৃতিতেই যোৰহটীয়া ৰাইজে সিদ্ধান্ত লৈছিল নেহেৰুৰ নামত এখন পাৰ্ক খোলাৰ। শিশুসকলৰ অতিকৈ প্ৰিয় নেহেৰুৰ নামতেই যোৰহাট পৌৰসভাৰ নেতৃত্বত চহৰখনৰ মাজমজিয়াত থকা 4 নম্বৰ ৱাৰ্ড প্ৰাথমিক বিদ্যালয়ৰ নিচে কাষতেই স্থাপন কৰিছিল নেহেৰু পাৰ্ক। এটা সময়ত এই নেহেৰু পাৰ্কে আছিল শিশুসকলৰ সৰ্বাংগীন বিকাশৰ প্ৰাণকেন্দ্ৰ। এক কথাত যোৰহাটৰ শৈক্ষিক, সামাজিক, সাংস্কৃতিক সকলো দিশত এই নেহেৰু পাৰ্কৰ ভূমিকা আছিল অপৰিসীম। এটা সময় আছিল যিটো সময়ত যোৰহাটৰ এই নেহেৰু পাৰ্কখনে যোৰহাটৰ শিশুসকলৰ সৰ্বাংগীন উন্নতিৰ ক্ষেত্ৰত গুৰুত্বপূৰ্ণ ভূমিকা পালন কৰিছিলে। সেয়া আপুনি চিত্ৰাংকন প্ৰতিযোগিতাই কওক বা শিশুসকলৰ খেলা ধূলাৰ ক্ষেত্ৰতেই হওক, মুঠৰ ওপৰত যোৰহাটৰ নেহেৰু পাৰ্কৰ শিশুসকলৰ প্ৰাণকেন্দ্ৰস্বৰূপ আছিল। কিন্তু বিগত 22টা বছৰ যোৰহাটৰ নেহেৰু পাৰ্ক যোৰহাট পৌৰসভাৰ কৃপাত এনেধৰণে পৌৰসভাৰ আৱৰ্জনা পেলোৱা গাড়ীৰ বাসস্থানলৈ পৰিণত হ'ল। বৰ্তমান নেহেৰু পাৰ্ক হ'লগৈ পৌৰসভাৰ ডাম্পিং গ্ৰাউণ্ড। 1995 চনত পৌৰসভা কাৰ্যালয় পুনৰ নিৰ্মাণৰ বাবে নেহেৰু পাৰ্কৰ পৰাই অস্থায়ী ৰূপত চলিছিল কাৰ্যালয়টো আৰু 2002 চনত ইয়াক পাৰ্কৰ পৰা উঠাই নিয়া হৈছিল। দুৰ্ভাগ্যজনকভাৱে তেতিয়াৰে পৰাই পৌৰসভাৰ কৃপাত সলনি হৈ পৰে পাৰ্কৰ সংজ্ঞা। বিগত 22টা বছৰে যোৰহাটৰ প্ৰতিটো প্ৰজন্মৰ আবেগ অনুভূতিক আঘাত হানি পৌৰসভাই পাৰ্কখন কৰি তুলিলে ডাম্পিং গ্ৰাউণ্ড। দুৰ্ভাগ্যজনকভাৱে এই বিষয়টোত বৰ্তমানৰ বিধায়ক হিতেন্দ্ৰ নাথ গোস্বামী অথবা প্ৰাক্তন বিধায়ক ৰাণা গোস্বামী কিম্বা শতবৰ্ষ গৰকা যোৰহাট পৌৰসভা কোনেও এবাৰলৈ গুৰুত্ব প্ৰদান নকৰিলে। বিগত 22টা বছৰ যোৰহাটৰ এই নেহেৰু পাৰ্কখন পুনৰ্জীৱিত কৰি তুলিবৰ বাবে যোৰহাটৰ বৰ্তমানৰ বিধায়কগৰাকীয়ে কওক বা প্ৰাক্তন বিধায়কগৰাকীয়ে কওক, হিতেন্দ্ৰ নাথ গোস্বামীৰ কথাই কওক বা ৰাণা গোস্বামীৰ কথাই কওক বা যোৰহাট পৌৰসভাৰ কথাই কওক, কোনেও কিন্তু এই নেহেৰু পাৰ্কখন পুনৰ্জীৱিত কৰি তুলিবৰ বাবে কোনো ধৰণৰ গুৰুত্ব প্ৰদান নকৰিলে। মাথো যোৰহাট পৌৰসভাৰ কৃপাত এনেধৰণে ডাম্পিং গ্ৰাউণ্ডলৈ পৰিণত হ'ল। এতিয়া যোৰহটীয়া ৰাইজৰ এই আবেগ অনুভূতিৰ স্বাভিমানৰ প্ৰতীক এই নেহেৰু পাৰ্কখন পুনৰ্জীৱিত কৰি তুলিবৰ বাবে যোৰহাটৰ এগৰাকী জ্যেষ্ঠ অধিবক্তা ৰিণ্টু গোস্বামীয়ে যোৰহটীয়া ৰাইজৰ সহযোগত যাতে যোৰহাটৰ এই নেহেৰু পাৰ্কখন পুনৰ্জীৱিত কৰি তুলিব পাৰে তাৰ বাবে আইনৰ দ্বাৰস্থ হোৱাৰ কথাও পৰিকল্পনা কৰিছে। আদালতৰ দ্বাৰস্থ হ'ব অধিবক্তা ৰিণ্টু গোস্বামী। যোৰহাট পৌৰসভাৰ কৃপাত ডাম্পিং গ্ৰাউণ্ডলৈ ৰূপান্তৰিত হোৱা নেহেৰু পাৰ্কৰ পুনৰ উদ্ধাৰৰ বাবে এতিয়া ওলাই আহিছে জ্যেষ্ঠ অধিবক্তা ৰিণ্টু গোস্বামী। যোৰহাটবাসী ৰাইজৰ সহযোগত পাৰ্কখনৰ পুনৰুদ্ধাৰৰ বাবে আদালতৰ দ্বাৰস্থ হ'ব অধিবক্তাগৰাকী। যোৰহাট নেহেৰু পাৰ্কত আমি দেখা পাইছোঁ যে নেহেৰু পাৰ্কৰ বৰ্তমানৰ যিটো অৱস্থা সেইটো যোৰহাট পৌৰসভাই যোৰহাট নেহেৰু পাৰ্কখন এখন ডাম্পিং গ্ৰাউণ্ডলৈ পৰিৱৰ্তন কৰিলে। ইয়াত পাৰ্কৰ কোনো চিনচাপ নাই। 1952 চনত জৱাহৰলাল নেহেৰু যেতিয়া যোৰহাটলৈ আহিছিল ভাৰতৰ প্ৰথমজন প্ৰধানমন্ত্ৰী, সেই সময়ত যোৰহটীয়া ৰাইজে এটা সিদ্ধান্ত গ্ৰহণ কৰিছিল যে নেহেৰুৰ নামত শিশুৰ এখন উদ্যান হ'ব লাগে যোৰহাটত, সেই উদ্যানখন নেহেৰু পাৰ্ক নামেৰে নামাকৰণ কৰা হওক। আৰু যোৰহাট পৌৰসভা, ৰাজ্য প্ৰশাসন, জিলা প্ৰশাসনে এইটোত সন্মতি জনাইছিলে আৰু নেহেৰু পাৰ্ক ৰূপে ইয়াক স্বীকৃতি দিছিলে। আৰু যিহেতু নেহেৰুৱে সৰু সৰু ল'ৰা ছোৱালীক খুব ভাল পাইছিলে, গতিকে তেওঁ শিশুসকলে যাতে ইয়াত খেলিব পাৰে
সেই অর্থে এই পার্কখন করা হয়েছিল। দাঁতিতে একেবারে নিচেই কাষতে 4 নং ওয়ার্ড প্রাইমারি স্কুল আছিল, সেই এতিয়াও আছে। সেই স্কুলের শিশুসকলের খেলার কারণে নেহেরু পার্কখনে একমাত্র সুচল ঠাই আছিল। বিগত বর্ষসমূহত যোরহাটৰ প্রতিটো প্রজন্মৰ সপোন, শিক্ষা, সংস্কৃতিৰ সৈতে জড়িত নেহেরু পার্কক এতিয়া ডাম্পিং গ্রাউন্ডলৈ রূপান্তরিত করলে খুদ পৌরসভায়, যার বাবে এতিয়া নেহেরু পার্ক পুনৰ উদ্ধাৰ বাবে এইদৰে আদালতৰ দ্বাৰস্থ হব জ্যেষ্ঠ অধিবক্তা ঋণ্টু গোস্বামী। কেমেৰাত মেঘৰ সহযোগত ঋতুৰাজ বৰাৰ প্ৰতিবেদন, অসম লাইভ 24।